নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জিকি আছামী চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আগন্তুক আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। কিমান চনত ভাৰতীয় সংবিধান প্ৰথম সংশোধন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, 1951 চনত ভাৰতীয় সংবিধান প্ৰথম সংশোধন কৰা হৈছিল। নেক্সট প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথমজন উপৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, স্বাধীন ভাৰতৰ প্ৰথমজন উপৰাষ্ট্ৰপতি আছিল সৰ্বপল্লী ৰাধাকৃষ্ণ। নেক্সট প্ৰশ্ন, কেন্দ্ৰীয় লোকসেৱা আয়োগৰ সদস্য কাৰ্যকাল অৱধি কিমান বছৰ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, কেন্দ্ৰীয় লোকসেৱা আয়োগৰ সদস্যৰ কাৰ্যকাল হৈছে 6 বছৰ। নেক্সট প্ৰশ্ন, সংবিধানৰ কিমান অনুচ্ছেদত সংবাদ মাধ্যমৰ স্বাধীনতাৰ কথা উল্লেখ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, অনুচ্ছেদ 19ত সংবাদ মাধ্যমৰ স্বাধীনতাৰ কথা উল্লেখ কৰিছে। নেক্সট প্ৰশ্ন, কিমানতম সংশোধনীৰ মতে ভোটাধিকাৰ বয়স 21ৰ পৰা 18 বছৰ কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, 61 নং সংশোধনীৰ পৰা ভোটাধিকাৰ বয়স 21ৰ পৰা 18 বছৰলৈ সলনি কৰা হয়। নেক্সট প্ৰশ্ন, সংসদৰ সংযুক্ত অনুষ্ঠিত বৈঠকৰ অধ্যক্ষ কোনে কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, সংসদৰ সংযুক্ত অনুষ্ঠিত বৈঠকৰ অধ্যক্ষ লোকসভা অধ্যক্ষই কৰে। নেক্সট প্ৰশ্ন, ভাৰতৰ কোনখন চহৰত প্ৰথম নগৰ নিগম স্থাপন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ভাৰতৰ চেন্নাই চহৰত প্ৰথম নগৰ নিগম স্থাপন কৰা হয়। নেক্সট প্ৰশ্ন, সংসদৰ ৰাজ্যসভাত মুঠ সদস্য আসনৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, সংসদৰ ৰাজ্যসভাৰ মুঠ সদস্যৰ আসনৰ সংখ্যা হৈছে 250জন। নেক্সট প্ৰশ্ন, কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুষ্ঠিত বৈঠকৰ অধ্যক্ষতা কোনে কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুষ্ঠিত বৈঠকৰ অধ্যক্ষতা প্ৰধানমন্ত্ৰীয়ে কৰে। নেক্সট প্ৰশ্ন, সুভাষ চন্দ্ৰ বসুৱে ইংৰাজৰ বিৰুদ্ধে সশস্ত্ৰ আন্দোলনৰ ক'ৰ পৰা আৰম্ভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, সুভাষ চন্দ্ৰ বসুৱে ইংৰাজৰ বিৰুদ্ধে সশস্ত্ৰ আন্দোলন ছিংগাপুৰৰ পৰা আৰম্ভ কৰিছিল। নেক্সট প্ৰশ্ন, ৰাজ্যসভাৰ সদস্যৰ বাবে নিম্নতম কিমান বছৰ বয়স হ'ব লাগে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, ৰাজ্যসভাৰ সদস্যৰ বাবে নিম্নতম 30 বছৰ বয়স হ'ব লাগে। নেক্সট প্ৰশ্ন, কিমান চনত ভাৰতত ভাষাৰ আধাৰত ৰাজ্য গঠন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, 1956 চনত ভাৰতত ভাষাৰ আধাৰত ৰাজ্য গঠন কৰা হৈছিল। নেক্সট প্ৰশ্ন, কিমান চনত কংগ্ৰেছ সভাই ভাৰত ত্যাগ আন্দোলনৰ আৰম্ভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, 1942 চনত কংগ্ৰেছ সভাই ভাৰত ত্যাগ আন্দোলনৰ আৰম্ভ কৰিছিল। নেক্সট প্ৰশ্ন, নীতি আয়োগৰ পূৰ্বতে কি নামেৰে জনা গৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, নীতি আয়োগৰ পূৰ্বতে আয়োজনা আয়োগ নামেৰে জনা গৈছিল। নেক্সট প্ৰশ্ন, ভাৰতীয় সংবিধানত মুঠ কিমানটা মৌলিক কৰ্তব্য আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ভাৰতীয় সংবিধানৰ মুঠ 11টা কৰ্তব্য আছে। নেক্সট প্ৰশ্ন, ভাৰতৰ কোনখন ৰাজ্যত প্ৰথম ৰাষ্ট্ৰপতি শাসন জাৰি কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ভাৰতৰ পাঞ্জাৱ ৰাজ্যত প্ৰথম ৰাষ্ট্ৰপতি শাসন জাৰি কৰা হয়। নেক্সট প্ৰশ্ন, সংসদৰ ৰাজ্যসভাত অধিকতম নিৰ্বাচিত সদস্যৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, সংসদৰ ৰাজ্যসভাত অধিকতম নিৰ্বাচিত সদস্য হৈছে 238জন। নেক্সট প্ৰশ্ন, ভাৰতীয় সংবিধানৰ কিমান অনুচ্ছেদত বিত্তীয় আয়োগৰ বিষয়ে উল্লেখ আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ভাৰতীয় সংবিধানৰ 280নং অনুচ্ছেদত বিত্তীয় আয়োগৰ বিষয়ে উল্লেখ আছে।
নেক্সট প্ৰশ্ন, ভাৰতীয় সংবিধানক কিমানটা প্ৰকাৰে সংশোধন কৰিব পাৰি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, ভাৰতীয় সংবিধানৰ 3 প্ৰকাৰৰ সংশোধন কৰিব পাৰি। নেক্সট প্ৰশ্ন, সংবিধানৰ কিমান নং অনুচ্ছেদৰ দ্বাৰা ৰাষ্ট্ৰপতিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীক নিযুক্তি দিয়ে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, সংবিধানৰ 72 নং অনুচ্ছেদৰ দ্বাৰা ৰাষ্ট্ৰপতিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীক নিযুক্তি দিয়ে।